নমস্কাৰ, মই চন্দ্ৰমা হালৈ, বজালী শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ প্ৰবক্তা। আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজিৰ কাৰ্যসূচীত আৰম্ভ কৰিবলৈ ওলাইছোঁ পেপাৰ 506ৰ এক গুৰুত্বপূৰ্ণ বিষয়, লাৰ্ণিং ডিজিবিলিটি, শিক্ষণ অসমৰ্থতা বা বাধাগ্ৰস্ততা। ইয়াত আমি শিক্ষণ অসমৰ্থতা মানে কি, শিক্ষণ অসমৰ্থতাৰ প্ৰকাৰ, শিক্ষণ অসমৰ্থতাত ভোগা শিশুৰ কেতবোৰ বৈশিষ্ট্য, মনস্তাত্ত্বিক তথা আচৰণবিদ ইত্যাদি সম্পৰ্কে জানিব পাৰিম। শিক্ষণ অসমৰ্থতা বা বাধাগ্ৰস্ততা বুলিলে সাধাৰণ অৰ্থত শিক্ষণ লাভত তথা শিক্ষা আহৰণ প্ৰক্ৰিয়াত অসমৰ্থ হোৱাটোকে বুজায়। শিক্ষণ অসমৰ্থতাই শিক্ষা আহৰণ প্ৰক্ৰিয়াত শিশুৱে সন্মুখীন হোৱা সমস্যাসমূহক বুজায়। সকলো শিশুৰ বাবে শিক্ষণ প্ৰক্ৰিয়া সুষম নহয়। শিক্ষা আহৰণ ভাষা, কথন, লিখন, পঠন, বুজন, ভাৱ বিনিময় আদিৰ ক্ষেত্ৰত কিছুমান শিশুৰ অসুবিধা হয়। শিক্ষণ অসমৰ্থতাই এনে অসুবিধাবোৰক সামৰি লয়। এনে অসমৰ্থতাবোৰ দেখা শুনা মানসিক বাধাগ্ৰস্ততা বা অৰ্থনৈতিক দুৰৱস্থাৰ বাবে উদ্ভৱ নহয়। এইবোৰ সাধাৰণতে মনোবৈজ্ঞানিক প্ৰক্ৰিয়াৰ বিশৃংখলতা। ভাষা বুজা আৰু কোৱাৰ ক্ষেত্ৰত এনে বিশৃংখলতা পৰিলক্ষিত হয়। এতিয়া আহিছোঁ শিক্ষণ বাধাগ্ৰস্ততাৰ প্ৰকাৰসমূহ কি কি। সমস্যাৰ প্ৰকৃতিৰ ভিত্তিত শিক্ষণ বাধাগ্ৰস্ততাক চাৰিটা ভাগত ভগোৱা হৈছে। পঠনৰ বাধাগ্ৰস্ততা, লিখনৰ বাধাগ্ৰস্ততা, সংজ্ঞাপন দুৰ্বৰ শিশু আৰু গণনা বা সংখ্যা বুজাত বাধাগ্ৰস্ততা। এতিয়া আমি এই চাৰিটা বাধাগ্ৰস্ততাৰ বিষয়ে বহলাই আলোচনা কৰোঁ। প্ৰথম বাধাগ্ৰস্ততা হৈছে পঠনৰ বাধাগ্ৰস্ততা। পঠনৰ বাধাগ্ৰস্ততা থকা শিশুৱে সাধাৰণ শিশুৰ দৰে পঢ়িব নোৱাৰে। ইয়াত দুই ধৰণৰ পঠনৰ বাধাগ্ৰস্ততা দেখা যায়, সহজ আৰু জটিল বাধাগ্ৰস্ততা। প্ৰথম প্ৰকাৰৰ বাধাগ্ৰস্ত শিশুৰ পঠন ক্ষমতা থাকে যদিও তেওঁলোকৰ পঢ়াত অসুবিধা থাকে। সঠিক সময়ত এনে অসমৰ্থতা চিনিব পাৰিলে যথাযথ পদ্ধতিৰে সাধাৰণ বিদ্যালয়ৰ শ্ৰেণীকোঠাত এনে শিশুক শিক্ষাদান কৰিব পাৰি। জটিল বাধাগ্ৰস্ততাৰ শিশুৱে পঢ়াৰ সম্পূৰ্ণ ক্ষমতা হেৰুৱায় আৰু তেওঁলোকৰ বাধাগ্ৰস্ততা নিৰাময়ৰ বাবে বেছি পৰিমাণে অনুশীলনৰ প্ৰয়োজন হয়। আন এবিধ বাধাগ্ৰস্ততা হৈছে লিখনৰ বাধাগ্ৰস্ততা। লিখনৰ বাধাগ্ৰস্ততাৰ শিশুৱে স্বতঃস্ফূৰ্তভাৱে লিখিব নোৱাৰে। ইয়াত দুই ধৰণৰ লিখনৰ বাধাগ্ৰস্ততা দেখা যায়, সহজ আৰু জটিল বাধাগ্ৰস্ততা। প্ৰথম প্ৰকাৰৰ বাধাগ্ৰস্ত শিশুৰ লিখন ক্ষমতা থাকে যদিও লিখাত অসুবিধা থাকে। সঠিক সময়ত এনে অসমৰ্থতা চিনাক্ত কৰিব পাৰিলে যথাযথ পদ্ধতিৰে সাধাৰণ বিদ্যালয়ৰ শ্ৰেণীকোঠাতে এনে শিশুক শিক্ষা দিব পাৰি। আন এক প্ৰকাৰ বাধাগ্ৰস্ততা হৈছে জটিল বাধাগ্ৰস্ততা। জটিল বাধাগ্ৰস্ততাৰ শিশুৱে নিজে লিখাৰ ক্ষমতা নাথাকে, তেওঁলোকে নকলহে কৰিব পাৰে। এনে শিশুৰ বাধাগ্ৰস্ততাৰ নিৰাময়ৰ বাবে বেছি পৰিমাণে অনুশীলনৰ প্ৰয়োজন হয়। সংজ্ঞাপন দুৰ্বৰ শিশু, এনে বাধাগ্ৰস্ততা থকা শিশুৱে লিখা পঢ়া কৰি কথাৰে সাধাৰণ শিশুৰ দৰে সংজ্ঞাপন কৰিব নোৱাৰে। তেওঁলোকে ভাষা কোৱা আৰু লিখাৰ ক্ষেত্ৰত কঠিনতাৰ সন্মুখীন হয়। অশাব্দিক ভাষা বুজি যোগাযোগ কৰাৰ ক্ষমতা তেওঁলোকৰ নাথাকে, অথবা
অঙ্গী ভঙ্গী বুজি ভাব বিনিময় করাত অসুবিধার সন্মুখীন হয়। সাধারণ শিশুর দরে এওলোকক শিক্ষাদান করিব নোৱাৰি, বিশেষ ধরনেহে শিক্ষা দিয়ার প্রয়োজন হয়। এই শিশুবোৰক শিক্ষা দিয়ার বাবে অভিজ্ঞ শিক্ষকর দরকার হয়। ইহতর মানসিক প্রয়োজনের ভিত্তিতহে শিক্ষা দিয়া হয়। আন এক প্রকারের বাধাগ্রস্ততা হৈছে গণনা বা সংখ্যা বুজাত বাধাগ্রস্ততা। এনে বাধাগ্রস্ততার শিশুয়ে গণনা করিব নোৱাৰে, তেওঁলোকৰ সংখ্যার ধারণা মনত নাথাকে। বাধাগ্রস্ততা কম হলে যোগ বিয়োগ পূরণ হরণ আদি গণনার পদ্ধতির বিষয়ে সাধারণ বিদ্যালয়ত পাঠদান করিব পারে, যদিও বাধাগ্রস্ততা বেশি হলে বিশেষ যত্ন আর অনুশীলনের দরকার হয়। এতিয়া আহো শিক্ষণ বাধাগ্রস্ততা থকা শিশুর মনস্তাত্ত্বিক বৈশিষ্ট্যসমূহনো কেনে ধরনের। শিশুর শিক্ষণ বাধাগ্রস্ততা থকা শিশুর মনস্তাত্ত্বিক বৈশিষ্ট্যসমূহ হল যে এনে শিশুয়ে সঠিক কামত বা বিষয়ত সঠিকভাবে মনোযোগ দিব নোৱাৰে। এনে শিশুর স্মৃতিশক্তি অতি দুর্বল হয়। ভুল উচ্চারণ, শব্দ এড়ি যাওয়া, নোহোৱা শব্দ যোগ করা আদি দোষ থকা বাবে এনে শিশু বিদ্যায়তনিক দিকত দুর্বল হয়। এনে শিশুর ভাষা আহরণ আর মানুষের লগত যোগাযোগ রক্ষাত দুর্বল হয়। এওলোকে জ্যামিতি বিষয়ক ধারণাসমূহ অনুকরণ করিব নোৱাৰে বা সঠিক ধারণা গঠন করিব নোৱাৰে। সাধারণ শিশুর দরে এই শিশুবোৰে ছবি অঁকা বা তেনে ধরনের গতিজড়িত কামবোৰ করিব নোৱাৰে। ইহত আবেগিকভাবে অতি দুর্বল আর অস্থিৰ হয়। শিক্ষণ বাধাগ্রস্ত শিশুর আচরণজনিত বৈশিষ্ট্যসমূহ এনে ধরনের। এনে শিশুবোৰে এটা কামৰ পৰা আন এটা কাম সঠিক সময়মতে চলাই নিব নোৱাৰে। এনে শিশুয়ে সৰু কাম এটা কৰিয়েই বেছি দুখ ভাগৰ অনুভৱ কৰা দেখা যায়। এওঁলোকে এটা কথাত বেশি সময় মনোযোগ দিব নোৱাৰে। ইহতে পৰিৱেশ ভেদে সুস্থিৰ আচৰণ কৰিব নোৱাৰে। এনে শিশুৰ বিমূৰ্ত ধাৰণাসমূহ বুজাত সমস্যাৰ সন্মুখীন নহয়, সেয়ে কামত এলাহ বা ফদা আচৰণ দেখা যায়। শিক্ষণ বাধাগ্ৰস্ততা থকা শিশুৱে আখৰ বা সংখ্যা ওলোটাকৈ মাতে, দৈহিক অবতুতা গতি সংহতিত দুর্বল বাবে জপিওয়া বস্তু ধরা মিলা খোজ কঢ়া লিখা পড়া আদি কামত দুর্বল হয়। এনে শিশুবোৰে সামাজিক উৎসব পার্বণ আদিত কমকৈ অংশগ্রহণ করে। এওঁলোকে একে ঠাইতে বহি থাকিব নোৱাৰে বা একেটা কামত লাগি থাকিব নোৱাৰে। এনে শিশুবোৰে সহপাঠ্যক্ৰমিক কাৰ্যসূচীত কমকৈ ভাগ লয়। শিক্ষণ বাধাগ্ৰস্ত শিশুৰ শিক্ষা ব্যৱস্থা কেনেকুৱা হোৱা উচিত? এনে শিশুৰ বাবে শিক্ষকে কি ধৰণৰ পদ্ধতি তথা ব্যৱস্থা লোৱা উচিত? শিক্ষণ বাধাগ্ৰস্ত শিশুৰ বাবে বিশেষ বিদ্যালয়ৰ সুবিধা থকা দরকার। এনে শিশুর বাবে বিশেষ বিদ্যালয়ত অভিজ্ঞ শিক্ষকর দ্বারা বিশেষ পাঠ্যক্রমের তথা শিক্ষণ পদ্ধতির জড়িয়ে শিক্ষা দিব লাগে। শিক্ষণ বাধাগ্রস্ত শিশুর বাবে অভিজ্ঞ শিক্ষকে
শিক্ষার্থীসকলৰ দৈহিক মানসিক প্ৰয়োজনৰ ওপৰত নিৰ্ভৰ কৰি পাঠ্যক্ৰমৰ ব্যৱস্থা কৰা উচিত আৰু শ্ৰেণীকোঠাত ইহঁতৰ দৈহিক মানসিক তথা আৱেগিক প্ৰয়োজনৰ ওপৰত গুৰুত্ব দি পাঠদান কৰোৱা উচিত। এনে শিশুৰ বাবে সাধাৰণ বিদ্যালয়ত বিশেষ শ্ৰেণীৰ সুবিধা থকা উচিত। সাধাৰণ বিদ্যালয়ত শিক্ষণ বাধাগ্ৰস্ত শিশুৰ বাবে বিশেষ শিক্ষকৰ জৰিয়তে শিক্ষা দিয়া উচিত। এনে শিশুৰ বাবে বিশেষ শ্ৰেণীকোঠাৰ তথা বিশেষ শ্ৰেণীৰ প্ৰয়োজন। শিক্ষণ বাধাগ্ৰস্ত শিশুৰ বাবে অভিজ্ঞ শিক্ষকৰ দৰকাৰ। এনে শিশুবোৰক শ্ৰেণীকোঠাত শিক্ষকে তেওঁলোকৰ দৈহিক মানসিক প্ৰয়োজনৰ ওপৰত ভিত্তি কৰি শিক্ষা দিয়া উচিত। বিশেষ শ্ৰেণীত সাধাৰণতে 10-12 এনেকুৱা শিক্ষাৰ্থীক শিক্ষা দিব পাৰি। গতিকে বিদ্যালয়তে শিক্ষকে বিশেষ শ্ৰেণীকোঠা নিৰ্বাচন কৰি বিশেষ শ্ৰেণীৰ ব্যৱস্থা কৰি এনেকুৱা শিক্ষাৰ্থীবোৰক তেওঁলোকৰ দৈহিক মানসিক তথা আৱেগিক প্ৰয়োজনৰ ওপৰত গুৰুত্ব দি তেওঁলোকক পাঠদান কৰোৱা উচিত। তাৰোপৰি এনে শিশুৰ বাবে সহপাঠ্যক্ৰমিক কাৰ্যসূচীৰো ব্যৱস্থা কৰা উচিত। নিয়মিত পাঠদান বা শিক্ষণ। শিক্ষণ বাধাগ্ৰস্ত শিশুৰ বাবে নিয়মিত পাঠদানৰ দৰকাৰ। এনে শিশুবোৰক সাধাৰণ শিশুৰ দৰে একে যত্ন আৰু পৰিচৰ্যাৰে সাধাৰণ শ্ৰেণীকোঠাত নিয়মিতভাৱে পাঠদান কৰিব লাগে। ইয়াত শিক্ষকে ব্যক্তিগত পাৰ্থক্যৰ ওপৰত গুৰুত্ব দিব লাগে। শ্ৰেণীকোঠাত এনেকুৱা শিক্ষাৰ্থীসকলৰ প্ৰতি শিক্ষকে অকণমান বেছিকৈ গুৰুত্ব দি তেওঁলোকক পাঠদান কৰিলে এনেকুৱা শিক্ষাৰ্থীবোৰ উপকৃত হয়। নিয়মিত পাঠদান তথা শিক্ষণৰ জৰিয়তে যদি শিক্ষকে সহজ তথা সৰলভাৱে উপযুক্তভাৱে শিক্ষাদান কৰে তেতিয়াহ'লে এই শিক্ষাৰ্থীবোৰ লাভৱান হয়। শিক্ষকে শ্ৰেণীকোঠাত বিষয়বস্তুৰ ধাৰণাৰ ওপৰত গুৰুত্ব দিব লাগে আৰু শিক্ষকে বিষয়বস্তুৰ লগত সংগতি ৰাখি অতি সহজ পদ্ধতিৰে এনেকুৱা শিক্ষাৰ্থীবোৰক শিক্ষাদান কৰিব পাৰে। তাৰোপৰি পৰিৱেশ গঠনত পৰিৱৰ্তনশীল দৃষ্টিভংগী ল'ব লাগে। ভিন ভিন শিশুৰ স্বয়ং সম্পূৰ্ণতালৈ লক্ষ্য ৰাখি শিক্ষকে তেওঁলোকৰ শিক্ষাত অংশগ্ৰহণ আৰু আহৰণত পৰিৱৰ্তনশীল দৃষ্টিভংগীৰে পৰিৱেশ ৰচনা কৰিব লাগে। শিক্ষাদান কৰোঁতে পাৰ্যমানে বোৰ্ডত লিখি শিক্ষাদান কৰিব লাগে। শিক্ষকে ডাঙৰ ডাঙৰ আৰু গোট গোট আখৰেৰে ব্লেকবোৰ্ডত লিখি শিক্ষাদান কৰিব লাগে। ছবি আঁকি ধাৰণাসমূহ বুজাই দিবলৈ যত্ন কৰিব লাগে। বিষয়বস্তুৰ ধাৰণা বুজি লোৱাৰ ক্ষেত্ৰত শিক্ষকে বেছি গুৰুত্ব দিব লাগে। যিকোনো এটা নতুন বিষয়বস্তুৰ বুজাবলৈ যাওঁতে প্ৰথমে বিষয়বস্তু সম্পৰ্কে ধাৰণা দিয়া উচিত। উদাহৰণস্বৰূপে শিক্ষকে ফুলৰ পাহি এটাৰ বিষয়ে বুজাবলৈ যাওঁতে সমগ্ৰ ফুলটো ব্লেকবোৰ্ডত আঁকি শিক্ষাৰ্থীক দেখুৱাব লাগে, ফুলটোৰ বিষয়ে ক'ব লাগে, তাৰ পাছত ফুলটোৰ পাহিবোৰৰ বিষয়ে বুজাব লাগে। এনেকুৱা শিক্ষাৰ্থীবোৰক শিক্ষকে মুখস্থ কৰাৰ ওপৰত জোৰ দিব নালাগে। লিখন, পঠন, বোধন, উচ্চাৰণ, গণনা আদিৰ সমস্যাসমূহ দূৰ কৰিবলৈ পৃথকে পৃথকে কৌশল অৱলম্বন কৰিব লাগে। তাৰোপৰি শিক্ষকে শ্ৰেণীকোঠাত পাঠদান কৰোঁতে বিষয়বস্তুৰ সাৰাংশৰ ওপৰত গুৰুত্ব দিব লাগে।
শিক্ষকে পাঠদান কৰোঁতে বিষয়বস্তুৰ সাৰাংশটো প্ৰথমতে কৈ ল'ব লাগে। তাৰোপৰি যিকোনো কথা বুজাবলৈ যাওঁতে বিষয়বস্তুৰ ধাৰণাৰ বিষয়ে বুজাবলৈ যাওঁতে শিক্ষকে ব্লেকবোৰ্ড ব্যৱহাৰ কৰা অতি দৰকাৰ। ব্লেকবোৰ্ডত শিক্ষকে ডাঙৰ ডাঙৰ আখৰেৰে বিষয়বস্তু সম্পৰ্কে লিখি দিব লাগে। তাৰোপৰি শিক্ষকে অতি সহজ তথা সৰল পদ্ধতি প্ৰয়োগ কৰি এনেকুৱা শিক্ষাৰ্থীসকলক সাধাৰণ শিক্ষাৰ্থীবোৰৰ লগত পাঠদান কৰিব পাৰে। শিক্ষকসকলে এনেকুৱা শিক্ষাৰ্থীসকলৰ প্ৰতি লক্ষ্য ৰাখি শ্ৰেণীকোঠাত কিছুমান বিশেষ পদ্ধতি ব্যৱহাৰ কৰা উচিত। শিক্ষকে যিকোনো বিষয়বস্তু বুজাবলৈ যোৱাৰ আগতে সেই বিষয়বস্তু সাৰাংশ ক'ব লাগে আৰু শিক্ষাৰ্থীসকলক প্ৰশ্ন সুধিব লাগে। প্ৰশ্ন সোধাৰ জৰিয়তেও প্ৰত্যেকজন শিক্ষাৰ্থীয়ে কিমানখিনি জ্ঞান আহৰণ কৰিব পাৰিছে, কিমানখিনি তেওঁলোকে বুজি ল'ব পাৰিছে সেইটো গম পোৱা যায়। আৰু তাৰে ভিতৰত কোনজন শিক্ষাৰ্থী বেছি জ্ঞানী, কোনজন শিক্ষাৰ্থীৰ আই কিউ কম, কোনজনৰ বেছি সেইটো গম পোৱা যায়। শিক্ষকসকলে অকণমান যদি গুৰুত্ব সহকাৰে মনোযোগেৰে শ্ৰেণীকোঠাত শিক্ষাদান কৰে আৰু ছাত্ৰ ছাত্ৰীসকলৰ লগত এক বুজাপৰা তথা সহজ সম্পৰ্কৰ গঢ় লৈ উঠে, তেতিয়াহ'লে প্ৰতিজন ছাত্ৰ ছাত্ৰীৰে বিষয়বস্তুৰ প্ৰতি আগ্ৰহ তথা মনোযোগ বাঢ়িব। শিক্ষণ অসমৰ্থতা থকা শিশুও এনেকুৱা শ্ৰেণীকোঠাত সহজতে পাঠদান কৰিব পাৰিব। গতিকে ওপৰৰ কৈ অহা আলোচনাৰ পৰা স্পষ্ট হয় যে শিক্ষণ অসমৰ্থতা বা বাধাগ্ৰস্ততা নিৰ্দিষ্ট কিছুমান বিশৃংখলতা যিবোৰ ব্যক্তিৰ মনস্তাত্ত্বিক প্ৰক্ৰিয়াৰ অংশ। এনে অসমৰ্থতাই শিক্ষণত অন্তৰায়ৰ সৃষ্টি কৰে, কিন্তু বিশেষ যত্ন, প্ৰতিকাৰ আৰু অনুশীলনে এনে অসমৰ্থতা আঁতৰ কৰিব পাৰে। শিক্ষণ অসমৰ্থতা চিনাক্ত হয় বিদ্যালয়ত। বিদ্যালয়ত শিক্ষকে শিক্ষাদান কৰি থাকোঁতে শিক্ষাৰ্থীসকলৰ মুখায়ব মন কৰিব লাগে, তেওঁলোকক প্ৰশ্ন সুধিব লাগে আৰু তেওঁলোকক কিছুমান শ্ৰেণী কাৰ্য তথা গৃহকাৰ্য কৰিব দিব লাগে। শিক্ষাৰ্থীসকলক শিক্ষকে পঢ়োৱা পাঠটো প্ৰথমতে সকলোকে পঢ়িব দিব লাগে। তেতিয়া শিক্ষকসকলে কোনজন শিক্ষাৰ্থী শিক্ষণ অসমৰ্থ হয়, কোনজন শিক্ষাৰ্থীৰ শিক্ষণৰ বাধাগ্ৰস্ততা আছে সেইটো কথা জানিব পাৰে। শিক্ষণ বাধাগ্ৰস্ততা তথা শিক্ষণ অসমৰ্থতা থকা শিশুৰ কেতবোৰ বৈশিষ্ট্য বিৰাজমান। তাৰে ভিতৰত এনে শিশুবোৰ মনোযোগী নহয়। এনে শিশুবোৰে শিক্ষণ কাৰ্যত মনোযোগ বহুৱাব নোৱাৰে। তাৰোপৰি এনে শিশুবোৰ আন শিশুৰ লগত সহজে মিলা মিছা কৰিব নোৱাৰে। এনে শিশুবোৰে শ্ৰেণী কাৰ্য দিলে সেইবোৰ সাধাৰণতে বহুত দেৰিকৈ দেখুৱাই তথা ভুল কৰে। এনে শিশুবোৰে পঢ়িব দিলে পঢ়ি ভালদৰে পঢ়িব নোৱাৰে, পঢ়াত তথা উচ্চাৰণত তেওঁলোকৰ ভুল হয়। এনে শিশুবোৰক ব্লেকবোৰ্ডত লিখিব দিলে সিহঁতে ভালকৈ লিখিব নোৱাৰে। তেতিয়া শিক্ষকে এই শিশুবোৰৰ প্ৰতি লক্ষ্য ৰাখি সাধাৰণ শ্ৰেণীকোঠাত যদি এক সহজ তথা সৰল পদ্ধতি প্ৰয়োগ কৰি শিক্ষাদান কৰে, তেতিয়াহ'লে সহজ শিক্ষণ অসমৰ্থতা থকা শিশুৰ ক্ষেত্ৰত শিক্ষাদান তথা শিক্ষা আহৰণ কৰাত সহায় হয়। জটিল শিক্ষণ অসমৰ্থতা তথা বাধাগ্ৰস্ত শিশুৰ কাৰণে বেলেগ বিশেষ বিদ্যালয়ৰ দৰকাৰ। এনেকুৱা শিশুৰ বাবে অভিজ্ঞ শিক্ষকৰ দৰকাৰ। জটিল শিক্ষণ অসমৰ্থতা থকা শিশুৰ বাবে শিক্ষকৰ
এটা গুরুত্বপূর্ণ দিক হল যে এনেকুৱা শিশুৰ পিতৃ মাতৃৰ হৈতে শিক্ষকসকলে এক অচৰ সম্পৰ্ক ৰাখিব লাগে। এনেকুৱা শিশুবোৰে কি ভাল পায়, কি বেয়া পায়, তেওঁলোকৰ প্ৰয়োজন কি, তেওঁলোকে ক'ত কষ্ট পাইছে, ক'ত বাধা পাইছে, ক'ত দিগদাৰি পাইছে, সেইটো শিক্ষকে জনাটো দৰকাৰ। শিক্ষণ অসমৰ্থতা থকা শিশুৰ বাবে শিক্ষকে শ্ৰেণীকোঠাত বিভিন্ন ধৰণৰ মনোৰঞ্জনমূলক পদ্ধতি প্ৰয়োগ কৰিব পাৰে। এনেকুৱা শিক্ষাৰ্থীসকলক শিক্ষকে শ্ৰেণীকোঠাৰ প্ৰথম বেঞ্চত বহিব দিব লাগে আৰু তেওঁলোকক ব্লেকবৰ্ডত যি লিখিছে সেইটো নিজৰ বহীত লিখিব দিব লাগে। তাৰোপৰি তেওঁলোকক পঢ়িব দিব লাগে যাতে তেওঁলোকৰ উচ্চাৰণ অতি সোনকালে আয়ত্ত কৰিব পাৰে। তেওঁলোকৰ উচ্চাৰণত যাতে ভুল নহয় সেইটো শিক্ষকে মন কৰিব লাগে। ইয়াতকৈ যদি অতি গভীৰ তথা জটিল শিক্ষাৰ্থী থাকে, জটিল শিশু থাকে যাৰ শিক্ষণ অসমৰ্থতা তথা বাধাগ্ৰস্ততা বেছি, তাৰ বাবে শিক্ষকে ঘৰৰ মানুহৰ লগত, মাক দেউতাকৰ লগত কথা পাতি আলোচনা কৰি সেই শিশুবোৰক বেলেগ বিদ্যালয়ত দিয়া দৰকাৰ, য'ত এই শিশুবোৰৰ কাৰণে বিশেষ পাঠ্যক্ৰম থাকে, বিশেষ পাঠদানৰ পদ্ধতি থাকে, শিক্ষাদানৰ পদ্ধতি থাকে, অভিজ্ঞ শিক্ষক থাকে আৰু এনে শিশুৰ বাবে বিশেষ পৰিৱেশ থাকে। জটিল শিক্ষণ অসমৰ্থতা থকা শিশুৰ কাৰণে বিশেষ বিদ্যালয়ৰ দৰকাৰ, য'ত অভিজ্ঞ শিক্ষকৰ জৰিয়তে সেই শিক্ষাৰ্থীসকলৰ দৈহিক মানসিক প্ৰয়োজনৰ ওপৰত ভিত্তি কৰি তেওঁলোকৰ পাঠ্যক্ৰম বনোৱা উচিত আৰু সেই শিক্ষাৰ্থীসকলৰ দৈহিক মানসিক তথা আৱেগিক প্ৰয়োজনৰ ওপৰত গুৰুত্ব দি শিক্ষকে শিক্ষাদান কৰা উচিত। তেতিয়াহ'লে জটিল শিক্ষণ অসমৰ্থতা থকা শিশুৰ ক্ষেত্ৰতো ই অতি সোনকালে আয়ত্ত কৰা বিষয় হৈ উঠে। এনেকুৱা শিশুৰ বাবে মাত্ৰ অভিজ্ঞ শিক্ষকৰ দৰকাৰ আৰু এক সুস্থ আৰু নিকা পৰিৱেশতহে এনেকুৱা শিশুবোৰে অসমৰ্থতা দূৰ কৰিব পাৰি।